কোনোবা যেতিয়া আমাৰ জীৱনত কোনোবা বিষয় নেগেটিভ আনি থাকে, আমি অলপ চাইড কাটি দিব লাগে একচুৱেলি। যিটো মানুহে আপোনাৰ ভেলু নবুজায় একচুৱেলি, আৰু তাৰ লগত থাকি আপুনি কি ভেলু উঠাই যাব একচুৱেলি, আপুনি সন্মান বিচাৰিবলৈ কোৱা নাই, বাট আপোনাক যদি সদায় কয় হে তোৰ কাম নহ'ব হয়নে, তোমাৰ মেণ্টেলিটি অলপ শ্ল' আছে হয়নে, তো সেইটো মানুহে আপোনাক কেতিয়াও জীৱনত বিল্ড আপ নকৰে একচুৱেলি। কিন্তু যিজনে ক'ব পাৰে একো নহয়, ওৱান টাইম ফেইলাৰ একো নহয়, ফেইলাৰ ইজ দ্য পিলাৰ অফ ছাকচেছ। যদি কোনোবা আপোনাক ক'ব পাৰে আমি কেতিয়াবা ফেইল হৈ গ'লে তুমি কাম নাই গাধা মানুহ হয়, নহয় সেইজন মানুহে আপোনাৰ জীৱন নগঢ়ে একচুৱেলি, যিজনে আপোনাক ভেলু দিব জানে। কেনেকুৱা মানুহ লাগে জীৱনত, কেনেকুৱা মানুহ লাগে জীৱনত, লাগে সাহস দিয়া মানুহ, তোমাক সাহস নিদি মানে পিছ পেলাই থোৱা মানুহ জীৱনত, সেনেকুৱা কোনো মানুহ নালাগে, সেনেকুৱা মানুহ জীৱনত নালাগে কোনো, যাতে তোমাক সাহস দিয়া মানুহ মানে। এই তুমি কেনেকুৱা মানুহ কিছুমান আছে যে তুমি নোৱাৰা, আকৌ কৰিব নোৱাৰা জীৱনত, সেনেকুৱা মানুহ জীৱনত থাকি লগত থাকি কাম নাই, মানে যোন তোমাৰ লগত থাকি সাহস দে আগুৱাই যোৱা, সেনেকুৱা মানুহটোহে তোমাৰ জীৱনত প্ৰয়োজন হয়। এতিয়া ভিডিঅ'টো যাতে ভাল পালে, লাষ্টত লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰিব, এতিয়ালৈ বাই বাই।